এজাক কিশোৰ কিশোৰী, প্ৰতিগৰাকীয়ে ব্যস্ত লক্ষ্য ভেদ কৰাত, হাতত ধনু আৰু পিঠিত একোটা টোন, কাৰোফালে কাৰোৱে চাবলৈ সময় নাই। মহাভাৰতৰ অৰ্জুনৰ দৰে লক্ষ্য ভেদ কৰাৰ বাবে সকলো যেন প্ৰস্তুত। অৰ্জুন হ'ব নোৱাৰিলেও প্ৰতিগৰাকীয়ে একোজন ধনুৰ্বিদ হৈ ৰাজ্য তথা দেশৰ নাম উজ্বলোৱাৰ মন। এই যে দৃশ্য দেখিছে, এই দৃশ্য বাক্সা জিলাৰ বৰমাৰ। বৰমাৰ উদাংশ্ৰী স্পৰ্টছ ক্লাবৰ বাকৰিত দৈনিক চলিছে ধনুৰ লক্ষ্য ভেদৰ প্ৰশিক্ষণ। জিলাখনৰ প্ৰায় 35 কিশোৰ কিশোৰীয়ে এই প্ৰশিক্ষণ গ্ৰহণ কৰি আহিছে। উল্লেখ্য যে 2013 পৰাই ধাৰাবাহিকভাৱে উদাংশ্ৰী স্পৰ্টছ ক্লাবৰ উদ্যোগত ধনু চালনাৰ প্ৰশিক্ষণ চলি আহিছে। প্ৰথম অৱস্থাত নীলম সিং আৰু ৰাম অৱতাৰ নামৰ দুগৰাকী ব্যক্তিয়ে প্ৰশিক্ষণ দিছিল। সম্প্ৰতি ৰাষ্ট্ৰীয় খেলুৱৈ মাইনাশ্ৰী বড়োৱে খেলুৱৈসকলক প্ৰশিক্ষণ দি আহিছে। ইয়াতে 12 কিশোৰীৰ বিপৰীতে বাকীকেইজন কিশোৰে প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। প্ৰশিক্ষাৰ্থীসকলে জানিবলৈ দিয়া অনুসৰি এই খেলৰ জৰিয়তে ৰাজ্য তথা দেশৰ সুনাম অনাৰ বাবে তেওঁলোকে চেষ্টা চলাব। উল্লেখ্য যে এই একাডেমীৰ বহুকেইজন যুৱক যুৱতীয়ে ইতিমধ্যে চৰকাৰৰ বিভিন্ন বিভাগত খেলৰ বাবে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে। মই এতিয়া 3rd চেমত পঢ়ি আছোঁ। মোৰ মেজৰ জিঅ'গ্ৰাফী। মই চিন্স 2015 পৰাই খেলা আৰম্ভ কৰিছোঁ। এতিয়ালৈকে 8 ইয়াৰ্ছ ৰানিং হৈ আছে। তাৰপিছত মই ফাৰ্ষ্ট ডিষ্ট্ৰিক্ট গেম খেলিছিলোঁ। তাৰপিছত মই নেশ্যনেল, ফাৰ্ষ্ট ST নেশ্যনেল খেলিছোঁ। তাৰপিছত জুনিয়ৰ নেশ্যনেল, ছিনিয়ৰ নেশ্যনেল খেলি আহিলোঁ। তাৰপিছত আকৌ নৰ্থ ইষ্ট অলিম্পিক গেম, নৰ্থ ইষ্ট ৰিজনেল গেম খেলি আহিলোঁ। লাষ্ট ইয়াৰ মই 3-4 নেশ্যনেল খেলি আহিলোঁ। তাৰপিছত মোৰ একচুৱেলি গেমটো একচুৱেলি কেৰিয়াৰ নহয়, পেচন হয়, পঢ়াটো মোৰ কেৰিয়াৰ হয়। তাৰপিছত বহুত ভাল, মানে বহুত ভাল লাগে খেলি কেনে। তাৰপিছত মোৰ নিজৰ ডিষ্ট্ৰিক্ট, কাণ্ট্ৰি আৰু ষ্টেটটো ৰিপ্ৰেজেণ্ট কৰিব বহুত, মানে ফিউচাৰত ইচ্ছা আছে। মই নিজৰ কাণ্ট্ৰি ৰিপ্ৰেজেণ্ট কৰিব মন আছে। ফিউচাৰত মানে গ'ল্ড মেডেল ল'বৰ কাৰণে প্ৰেক্টিছ কৰি আছোঁ। তাৰপিছত মেডেল, তাৰপিছত আৰু বহুত এতিয়া আৰ্চাৰীৰ পৰা আমি বহুতো স্কোপ, যেনিবা স্পৰ্টছ চাৰ্টিফিকেটৰ পৰা বহুত স্কোপ পাই আছোঁ। যিকোনো জবত এপ্লাই কৰিব পাৰি সেই চাৰ্টিফিকেটৰ পৰা বহুত হেল্প হয়। আমি উদাংশ্ৰী একাডেমি বৰমাৰ পৰা আমি প্ৰশিক্ষণ কৰি আছোঁ। 1st টিমত আমাৰ ইয়াতে নীলম মেম কাৰ্বি আংলঙৰ পৰা আহিছিলে, আৰু ছেকেণ্ডত আমাৰ ৰাজস্থানৰ পৰা ছাৰ আহিছিলে। এতিয়া আমি ছিনিয়ৰকেইটা নিজে প্ৰেক্টিছ কৰোঁ। 35+ আছে, পোৱালি 12 আছে, বাকী ৰিকাৰ্ভ এজন, কম্পাউণ্ড 2 আছে, আৰু বাকী ইণ্ডিয়ান ৰাউণ্ড হয়। আমি আৰ্চাৰীৰ পৰা এইখিনিয়ে উদ্দেশ্য আছে যে আমি নেশ্যনেল লেভেল খেলোঁ, খেলি মেডেল লৈ কেনে আমি বহুত দেশ, আমাৰ ডিষ্ট্ৰিক্টৰ নাম আগুৱাই লৈ যাব পাৰোঁ। আৰু নেশ্যনেল মেডেল লৈ কেনে যেনিবা আমি বহুত ক্ষেত্ৰত চাৰ্টিফিকেটবিলাকৰ দি স্পৰ্টছৰ ভেকেঞ্চিবিলাকত আমি এপ্লাই কৰিব পাৰোঁ। সেই হিচাপে ৰাজেশ বৈশ্য, লোকেল 18, নলবাৰী।